Hello everyone. আশা কৰিছো তোমালোকে এই চেনেলটিৰ জৰিয়তে কম্পিউটাৰৰ সৰু সৰু কথাবিলাক জানিব পাৰিছা। আজি আৰু এটা টপিক লৈ মই আহিছো আৰু সেই টপিকটো হৈছে ইন্টাৰনেট। আসলতে বৰ্তমান যুগটোত ইন্টাৰনেটৰ অবিহনে আমি একো কথা ভাবিবই নোৱাৰো। সেই কাৰণে আমি ইন্টাৰনেটৰ বিষয়ে কিছুমান তথ্য জনাটো দৰকাৰ। আমি সকলোৱে ইন্টাৰনেটৰ লগত পৰিচিত হ'বই লাগিব বৰ্তমান যুগটোৰ লগত খাপ খাবলৈ হ'লে। আৰু আহাচোন আজি আমি শিকো ইন্টাৰনেটৰ লগত জড়িত কিছুমান সৰু সৰু কথা। প্ৰথমতে আমি জানিব লাগিব ইন্টাৰনেটনো কি হয়। আমি সকলোৱে ইন্টাৰনেট ব্যৱহাৰ কৰোঁ, গতিকে আমি ইন্টাৰনেটনো কি হয় সেই বিষয়ে প্ৰথমতে আমি খুব সহজতে জানি লওঁ। ইন্টাৰনেট হ'ল বিভিন্ন নেটৱৰ্কৰ এক আন্তঃসংযোগ ব্যৱস্থা। ইয়ে সমগ্ৰ বিশ্বজুৰি বিভিন্ন কম্পিউটাৰৰ নেটৱৰ্কৰ মাজত তথ্যৰ আদান প্ৰদান কৰা অৰ্থকো বুজায়। আসলতে ইন্টাৰনেট হৈছে এটা পৃথিৱীব্যাপী থকা ব্যৱস্থা। এই ব্যৱস্থাটোৰ সহায়ত আমি বৰ্তমান যুগটোত বিভিন্ন কম্পিউটাৰ নেটৱৰ্কৰ মাজত তথ্যৰ আদান প্ৰদান কৰিব পাৰোঁ। কম্পিউটাৰ সমূহৰ মাজত পৃথিৱীৰ এটা কানেকশ্যন ইন্টাৰনেটৰ যোগেদি কৰা হৈছে। বৰ্তমান আমি যিকোনো কম্পিউটিং ডিভাইচ যেনেকৈ কম্পিউটাৰ, মোবাইল আদিৰ পৰা আমি ইন্টাৰনেট কৰিব পাৰোঁ। আৰু এই ইন্টাৰনেটৰ সহায়ত আমি গোটেই পৃথিৱীখন বৰ্তমান এখন গ্লোবেল ভিলেজত পৰিণত হৈছে। গ্লোবেল ভিলেজ মানে হৈছে কি এখন গাঁৱৰ নিচিনা হৈ পৰিছে গোটেই পৃথিৱীখন। আমি আজি ঘৰত বহিয়ে এখন বেলেগ দেশৰ মানুহৰ লগত কথা পাতিব পাৰিম ইন্টাৰনেটৰ সহায়ত। গতিকে ইন্টাৰনেট হৈছে কি? ইন্টাৰনেট হৈছে এটা পৃথিৱীব্যাপী থকা ব্যৱস্থা। আৰু ইন্টাৰনেটে কম্পিউটাৰ নেটৱৰ্কবিলাকৰ মাজত তথ্যৰ আদান প্ৰদান কৰা অৰ্থকো বুজায়। গতিকে আমি সহজভাৱে ক'বলৈ গ'লে ইন্টাৰনেটৰ এইদৰে আমি ডেফিনেশ্যনটো জানিব পাৰোঁ। আৰু ইয়াৰ পিছত আৰু এটা কথা আমি জানিব লাগিব, আমি সঘনাই ব্যৱহাৰ কৰি থাকোঁ www। wwwৰ ইন্টাৰনেট আমি একেই বুলিও কিছুমানে ভাবোঁ। আচলতে www বা ইয়াৰ ফুল ফৰ্মটো ৱৰ্ল্ড ৱাইড ৱেব, এটা পথ যিয়ে ইন্টাৰনেটত ৱেব ব্ৰাউজাৰ ব্যৱহাৰ কৰি তথ্যৰ প্ৰৱেশ কৰাত বা অংশ লোৱাত সহায় কৰে। আচলতে ৱৰ্ল্ড ৱাইড ৱেবে কি কৰে, আমাৰ ইন্টাৰনেটত যে আমি তথ্যবিলাক চাৰ্চ কৰোঁ বা ইন্টাৰনেটত যে আমি ব্যৱহাৰ যিকোনো আমি তথ্য বিচাৰোঁ, সেই তথ্যবিলাক আহিবৰ কাৰণে আমি www এটা হৈছে পথ বা ৰাস্তা, যি ইন্টাৰনেটত ৱেব ব্ৰাউজাৰ ব্যৱহাৰ কৰি তথ্যৰ প্ৰৱেশ কৰাত অংশ লোৱাত সহায় কৰে। গতিকে www আমাক সহায় কৰে ইন্টাৰনেট কৰিবৰ কাৰণে, পথটো দেখুৱায়। আৰু ইয়াৰ পিছতে আহিলে www এটা প্ৰট'কল ইউজ কৰে HTTP নামৰ। HTTP শব্দটো আমি শুনি থাকোঁ। HTTP হৈছে এটা প্ৰগ্ৰেম বুলিও আমি ক'ব পাৰোঁ কম্পিউটাৰৰ, যাৰ সহায়ত কি হয়, HTTPয়ে কি কৰে, আমাৰ যোনবিলাক কম্পিউটাৰৰ ডাটাবিলাক যেতিয়া আমি চাব পাৰোঁ, আমি ব্ৰাউজাৰ কি হয় মই ক'ম, ব্ৰাউজাৰ এটা ছফ্টৱেৰ, মই পিছত আলোচনা কৰিম বিশেষভাৱে। এতিয়া আমি যেতিয়া ইন্টাৰনেটত কিবা এটা টপিক চাৰ্চ কৰোঁ, তেতিয়া কি হয়, আমি টপিকটো আমি নিজৰ ভাষাত বা আমি বুজি পোৱা ধৰণে দেখোঁ। গতিকে HTTPয়ে কি কৰে, HTTPৰ কাম হৈছে কম্পিউটাৰৰ যোনবিলাক ডিজিটেল ডাটা, সেই ডাটাখিনিক মানুহে বুজি পোৱা ভাষালৈ, অৰ্থাৎ ডিজিটেলৰ পৰা এনালগ ভাষালৈ পৰিৱৰ্তন কৰি দিয়ে। গতিকে www এটা প্ৰট'কল ইউজ কৰে, সেইটো হৈছে HTTP। আৰু HTTPৰ ফুল ফৰ্ম হৈছে হাইপাৰ টেক্সট ট্ৰান্সফাৰ প্ৰট'কল। HTTP ইজ দ্য প্ৰট'কল ইউজ টু ট্ৰান্সফাৰ ডাটা অভাৰ দ্য ৱেব। গতিকে ৱেবত যদি ডাটা আমি ট্ৰান্সফাৰ কৰিব লগা হয়, তেতিয়াহ'লে আমি HTTP বা হাইপাৰ টেক্সট ট্ৰান্সফাৰ প্ৰট'কল, এই প্ৰট'কলটোৰ সুবিধা ল'ব লগা হয়। ইয়াৰ পিছত আমি এটা খুব দৰকাৰী কথা আমি জানিব লাগিব। এতিয়া আমি ইন্টাৰনেট যদি আমি সংযোগ কৰিব লগা হয়, তেতিয়াহ'লে আমাক কি কি আহিলাৰ প্ৰয়োজন হ'ব। ইন্টাৰনেট সংযোগৰ কাৰণে আমাক তিনি ধৰণৰ আহিলাৰ প্ৰয়োজন হয়। প্ৰথমটো হৈছে কম্পিউটিং ডিভাইচ। কম্পিউটিং ডিভাইচ যিকোনো হ'ব পাৰে, কম্পিউটাৰ হ'ব পাৰে, মোবাইল হ'ব পাৰে, লেপটপ হ'ব পাৰে, ডেস্কটপ হ'ব পাৰে। গতিকে এইবিলাক হৈছে কম্পিউটিং ডিভাইচ, য'ত আমি ইন্টাৰনেট কৰিবৰ কাৰণে এটা আমাক কম্পিউটিং ডিভাইচ লাগিব। তলৰ ফটোখনত তোমালোকে দেখা পাইছা, স্মাৰ্টফোন হ'ব পাৰে বা আজিকালি স্মাৰ্ট ৱাটছো আছে। গতিকে এইবিলাক হৈছে কম্পিউটিং ডিভাইচ, আমাক এটা লাগিব ইন্টাৰনেট কৰিবৰ কাৰণে। 2 নম্বৰ পইণ্টটো হৈছে কানেকশ্যন ডিভাইচ। কানেকশ্যন ডিভাইচ মানে হৈছে আমি কানেকশ্যন কৰিবৰ কাৰণে মডেম বা ডংগল, আমাক এনেকুৱা ধৰণৰ কিছুমান ডিভাইচ তোমালোকে দেখিছা চাগে ফটোত দেখাৰ দৰে। এনেকুৱা ধৰণৰ কিছুমান ডিভাইচৰ দৰকাৰ হ'ব কানেকশ্যন কৰিবৰ কাৰণে, এইবিলাকক কানেকশ্যন ডিভাইচ বুলি কোৱা হয়।
আৰু 3 নম্বৰটো হৈছে ISP ফুল ফৰ্মটো হৈছে ইণ্টাৰনেট ছাৰ্ভিচ প্ৰভাইডাৰ যেনে এয়াৰটেল জিঅ' এইবিলাক BSNL ISP হৈছে এটা কোম্পানী যোনে আমাক ইণ্টাৰনেট প্ৰভাইড কৰে আচলতে আৰু আমি সকলোৱে ব্যৱহাৰ কৰোঁ এয়াৰটেল জিঅ' বা BSNL এইবিলাক হৈছে কিছুমান ছাৰ্ভিচ প্ৰভাইডাৰ যোনে আমাক ইণ্টাৰনেটৰ যোগান ধৰে গতিকে ISP কি বুলি সুধিলে আমি ক'ব পাৰিম যে ISP এটা কোম্পানী যোনে আমাক ইণ্টাৰনেটৰ যোগান ধৰে তলৰ ছবিটো তোমালোকে দেখা পাইছা যে ইণ্টাৰনেট আৰু PC আমি যেতিয়া এটা কম্পিউটাৰত ইণ্টাৰনেট ব্যৱহাৰ কৰোঁ তাৰ মাজত ISP আমাক লাগিবই যোনে আমাক ইণ্টাৰনেটটো আমাক যোগান ধৰিব তাৰ উদাহৰণ তোমালোকে দিব পাৰা এয়াৰটেল BSNL জিঅ' ইত্যাদি ইয়াৰ পিছত আহিলে ইণ্টাৰনেট সংযোগৰ কাৰণে কি ছফটৱেৰৰ প্ৰয়োজন হ'ব এতিয়া আমি ইণ্টাৰনেট যদি কৰিব লগা হয় মোবাইল এটাত বা এটা কম্পিউটাৰত যদি আমি ইণ্টাৰনেট কৰিব লগা হয় অকল হাৰ্ডৱেৰে সীমাবদ্ধ হ'ব জানো আমাক এটা ছফটৱেৰ লাগিব যেহেতু আমি স্মাৰ্টফোনেই হওক বা মোবাইলেই হওক তাত আমি কৰিবৰ কাৰণে আমাক এপছ বা যিকোনো এটা ছফটৱেৰ আমাক দৰকাৰ হ'ব গতিকে সেই ছফটৱেৰটো কি বুলি কোৱা হয় ইণ্টাৰনেট সংযোগৰ কাৰণে ৱেব ব্ৰাউজাৰ ছফটৱেৰ ব্যৱহাৰ কৰা হয় ৱেব ব্ৰাউজাৰ নামৰ ছফটৱেৰ এটা ব্যৱহাৰ কৰা হয় ৱৰ্ল্ড ৱাইড ৱেবত থকা তথ্য আৰু সমলসমূহ চাবলৈ বা ৱেবছাইটসমূহত প্ৰৱেশ কৰিবলৈ ৱেব ব্ৰাউজাৰ ব্যৱহাৰ কৰা হয় ৱেব পৃষ্ঠাসমূহ বিচাৰি উলিয়াই দৰ্শন কৰিবলৈও এই ছফটৱেৰ আহিলাবিধ ব্যৱহাৰ কৰা হয় ইণ্টাৰনেটত থকা তথ্য সমলসমূহ ব্যৱহাৰকাৰীৰ আগত দাঙি ধৰাটোৱেই এই ব্ৰাউজাৰৰ মূল উদ্দেশ্য গতিকে ব্ৰাউজাৰ যদি নাথাকে আমি ইণ্টাৰনেট কৰিব নোৱাৰিম ব্ৰাউজাৰে আমাক কি কৰিব আমি যেতিয়া যিকোনো এটা তথ্য সাৰ্চ কৰিম আমাক দেখুৱাবলৈ হলে এটা ছফটৱেৰ লাগিব আমি দেখি পাবলৈ হলে আমি চাবলৈ হলে আমাক এটা ছফটৱেৰ লাগিব আৰু সেই ছফটৱেৰটোৱে হৈছে ব্ৰাউজাৰ গোটেই তথ্যবিলাক আমি চাবৰ কাৰণে কম্পিউটাৰতে হওক বা মোবাইলতে হওক আমাক এটা ছফটৱেৰ বা এপছৰ প্ৰয়োজন হ'ব আৰু সেই ছফটৱেৰটোক ৱেব ব্ৰাউজাৰ বুলি কোৱা হয় যেনেকৈ তোমালোকে ৱেব ব্ৰাউজাৰৰ উদাহৰণ তোমালোকে সকলোৱে জানা গুগল ক্ৰম ফায়াৰফক্স ইণ্টাৰনেট এক্সপ্লৰাৰ ছাফাৰী অপেৰা এইবিলাক হৈছে কিছুমান ব্ৰাউজাৰৰ উদাহৰণ আমি ইয়াৰ উপৰিও আৰু বহুত ব্ৰাউজাৰ আছে যিকোনো এটা ব্ৰাউজাৰ আমি কম্পিউটাৰত বা মোবাইলত ইনষ্টল কৰিব লাগিব তেতিয়াহে আমি ইণ্টাৰনেট কৰিব পাৰিম ইয়াৰ পিছত আহিলে ইণ্টাৰনেটৰনো ব্যৱহাৰ কি গতিকে ইণ্টাৰনেটৰ ব্যৱহাৰ অসংখ্য আছে তাৰ মাজৰ পৰা আমি কেইটামান আজি জানিবলৈ চেষ্টা কৰোঁ ইণ্টাৰনেট ব্যৱহাৰকাৰীয়ে যিকোনো সাধাৰণ কম্পিউটাৰ ব্যৱহাৰৰ যোগেদি নিজৰ জ্ঞান প্ৰকাশ কৰিব পাৰে গতিকে ইণ্টাৰনেটৰ জৰিয়তে কি হয় কম্পিউটাৰ ব্যৱহাৰৰ যোগেদি আমি নিজৰ জ্ঞানটো প্ৰকাশ কৰিব পাৰিম বেলেগৰ আগত যেনেকৈ শিক্ষকসকলে ছাত্ৰসকলক শিকাব পাৰিব ইণ্টাৰনেটৰ জৰিয়তে ইত্যাদি আমি ইণ্টাৰনেটৰ মাধ্যমেদি ইমেইলৰ দ্বাৰা অতি সহজে আমি পৰিয়াল বন্ধু বান্ধৱলৈ যিকোনো বাৰ্তা প্ৰেৰণ কৰিব পাৰোঁ যিটো ডাক ব্যৱস্থাৰ দ্বাৰা চিঠি প্ৰেৰণ কৰাৰ লগত একেই আমি ইমেইল বাৰ্তা মুহূৰ্ততে যিকোনো ঠাইলৈ প্ৰেৰণ কৰিব পাৰোঁ য'ত কোনো ডাক টিকটৰ আৱশ্যক নহয় গতিকে আগৰ দিনত মানুহে যেতিয়া পোষ্ট অফিচত গৈ পেলাই চিঠি প্ৰেৰণ কৰিছিলে বৰ্তমান 1 ছেকেণ্ডৰ ভিতৰতে আমি মানুহলৈ এটা মেইল পঠিয়াব পাৰোঁ ইমেইলৰ যোগেদি তাৰপিছত আহিলে আমি যিকোনো বাৰ্তা ইণ্টাৰনেটৰ উপলব্ধ কৰিব পাৰোঁ আৰু যাক আনে চাব পাৰে আৰু তাৰ উত্তৰণ ঘটাব পাৰে সেইটো তোমালোকে চাই থাকা ইউটিউবত নিজৰ ভিডিঅ'বিলাক কেনেকৈ দিয়ে ঠিক তেনেদৰে তোমালোকে নিজৰ বাৰ্তা আমি ইণ্টাৰনেটত দিলে সকলোৱে দেখাকৈ আমি উত্তৰণ ঘটাব পাৰোঁ বা কিছুমানে গান গাই পেলাই দিয়ে কিছুমানে ছবি আঁকিব পাৰে বুলি জনায় গতিকে সেইবিলাক আমি ইণ্টাৰনেটত শ্বেয়াৰ কৰিব পাৰোঁ আমি ইণ্টাৰনেটত বিভিন্ন ছবি সংগীত আদি দেখিবলৈ সক্ষম হওঁ আমি আচলতে ইণ্টাৰনেটটো এণ্টাৰটেইনমেণ্টৰ কাৰণে ব্যৱহাৰ কৰিব পাৰোঁ চিনেমা চোৱা গান শুনা ছবি অঁকা ইত্যাদি এইবিলাকৰ কাৰণেও ইণ্টাৰনেটত ব্যৱহাৰ কৰিব পাৰোঁ ইয়াৰ পিছত আহিলে আমি ইণ্টাৰনেটৰ মাধ্যমেদি দূৰণিবতীয়া শিক্ষা তথা ৱেবত উপলব্ধ বিভিন্ন প্ৰশিক্ষণ কাৰ্যসূচীত ভাগ ল'ব পাৰোঁ ইয়াৰ উপৰিও আমি ঘৰতে বহি কিছুমান বাহিৰৰ বা দূৰণিবতীয়া কিছুমান শিক্ষা বেলেগ কলেজৰ বা বেলেগ ইউনিভাৰ্চিটিৰ কিছুমান শিক্ষা আমি ঘৰত বহি অনলাইন পৰীক্ষা দিব পাৰিম বা অনলাইন চাৰ্টিফিকেটো ল'ব পাৰিম সেইটো এটা হৈছে ইণ্টাৰনেটৰ সুবিধা ইণ্টাৰনেটৰ ব্যৱহাৰকাৰীয়ে যিকোনো সাধাৰণ কম্পিউটাৰ ব্যৱহাৰৰ যোগেদি নিজৰ জ্ঞান প্ৰকাশ কৰিব পাৰে এইটো আমি পাইছোঁৱে আমি ইণ্টাৰনেটৰ মাধ্যমেদি যিকোনো বস্তু কিনা বেচা কৰিব পাৰোঁ এইটো এটা আমাৰ বৰ ডাঙৰ সুবিধা বৰ্তমান ই-কমাৰ্চ বুলি কোৱা হয় আচলতে ইলেক্ট্ৰনিক কমাৰ্চ বৰ্তমান আমি কি কৰিব পাৰোঁ যিকোনো বস্তু আমি কিনিবও পাৰোঁ আৰু আমাৰ বস্তুবিলাক আমি বেচিবও পাৰোঁ যেনেকৈ তোমালোকে শুনিছা flipkart.com amazon.com এইবিলাকত আমি বস্তু কিনিব পাৰোঁ এনেকৈ OLXত আমি বস্তু বেচিবও পাৰোঁ গতিকে কিছুমান ৱেবছাইট আছে য'ত আমি বস্তুবিলাক কিনিব বা বেচিব পাৰিম
আমি ইণ্টাৰনেটৰ মাধ্যমেদি ঘৰতে বহি বেংকৰ তথ্যবিলাকো চাব পাৰোঁ গতিকে আজিকালি অনলাইন বেংকিঙৰ জৰিয়তে আমি ঘৰতে বহি বেংকৰ টকা পইচাৰ ট্ৰানজেকশ্যন কিমান টকা আছে আমি ঘৰত বহিয়ে মোবাইলত বা কম্পিউটাৰত নিজে আমি চাব পাৰোঁ বেংকলৈ নোযোৱাকৈ গতিকে আমাৰ ইয়াৰ উপৰিও ইণ্টাৰনেটৰ বহুত ব্যৱহাৰ আছে আমি মাত্ৰ কেইটামান আজি আলোচনা কৰিছোঁ ইয়াৰ পিছত আহিলে আৰু এটা শব্দ আমি জানিব লাগে বেণ্ডউইথটো ইণ্টাৰনেটৰ স্পীডৰ লগত জড়িত আচলতে কেতিয়াবা ইণ্টাৰনেট খুব শ্ল' হয় বা কেতিয়াবা খুব ফাষ্ট হয় আমি এই কথাটো খুব কৈ থাকোঁ গতিকে ইণ্টাৰনেট ফাষ্ট আৰু শ্ল' কিহৰ ওপৰত ডিপেণ্ড কৰে বেণ্ডউইথৰ ওপৰত ডিপেণ্ড কৰে বেণ্ডউইথনো কি আমি জানোচোন আহা বেণ্ডউইথ হৈছে এক নিৰ্দিষ্ট সংখ্যক ডাটা যিখিনি এক নিৰ্দিষ্ট সময়ত এটা নেটৱৰ্কৰ মাজেদি পৰিবহণ কৰিব পৰা যায় তাৰমানে ডাটা বা ইণ্টাৰনেট বেণ্ডউইথ হৈছে এক নিৰ্দিষ্ট সংখ্যক ডাটা যিখিনি এক নিৰ্দিষ্ট সময়ত এটা নেটৱৰ্কৰ মাজেদি পৰিবহণ কৰিব পৰা যায় গতিকে বেণ্ডউইথ মানে হৈছে যিখিনি ডাটা আমি এটা নিৰ্দিষ্ট সময়ত নেটৱৰ্কৰ মাজেদি পৰিবহণ কৰে সেইটোকে বেণ্ডউইথ বুলি কোৱা হয় এতিয়া বেণ্ডউইথটো আমি এটা কি বুলি ক'ব পাৰোঁ এটা উদাহৰণ দিছে সাধাৰণ মানুহৰ ভাষাত ইয়াক এটা পাইপৰ লগতো লৈ যাব পাৰি কিমানখিনি পানী এডাল পাইপৰ মাজেদি যাব সেইটো নিৰ্ভৰ কৰে পাইপডালৰ ঘনত্বৰ ওপৰত ঠিক সেইদৰে কিমানখিনি পৰিমাণৰ ডাটা তোমাৰ নেটৱৰ্কৰ যোগেদি পাব পাৰি বা পঠিয়াব পাৰি সেইটো নিৰ্ভৰ কৰিব বেণ্ডউইথৰ ওপৰত যেনেকৈ এডাল পানীৰ পাইপডাল যদি শকত হয় তেতিয়া কি হয় পানী আমাৰ বেছিকৈ একেলগে যাব ঠিক সেইদৰে যদি বেণ্ডউইথটো এটা ৰাস্তাৰ নিচিনা বেণ্ডউইথটো যদি আমাৰ বহল হয় তেতিয়াহ'লে কি হ'ব আমি সৰহ সংখ্যক ডাটা আমি সোনকালে পাব পাৰিম কম্পিউটাৰত আৰু তেতিয়া আমাৰ ইণ্টাৰনেটটো ফাষ্ট হ'ব আমি ইণ্টাৰনেটত ক্লিক এটা কৰিলে আমাৰ ডাটাখিনি আহিয়ে যাব সেইটো হৈছে বেণ্ডউইথটো ডাঙৰ হ'লে আৰু যদি বেণ্ডউইথটো কম হয় তেতিয়াহ'লে আমাৰ কি হ'ব আমাৰ এটা ডাটাকে আহোঁতে আমাৰ টাইম বেছি লাগিব গতিকে বেণ্ডউইথ মানে হৈছে ডাটা কিমান এটা নিৰ্দিষ্ট সময়ত আহিব পৰা ডাটাৰ সংখ্যা নিৰ্দিষ্ট সময়ত কিমানখিনি ডাটা আমাৰ কম্পিউটাৰলৈ আহিব পাৰিছে গতিকে বেণ্ডউইথ যিমানেই বাঢ়িব যিমানেই ডাঙৰ হ'ব সিমানেই আমাৰ ইণ্টাৰনেটটো ফাষ্ট হ'ব এতিয়া বেণ্ডউইথ জোখাৰ কিছুমান একক আছে সেইবিলাক হৈছে MBPS KBPS BPS যেনেকৈ বিট পাৰ ছেকেণ্ড কিলোবিট পাৰ ছেকেণ্ড মেগাবিট পাৰ ছেকেণ্ড এইবিলাক হৈছে কিছুমান বেণ্ডউইথ জোখাৰ একক গতিকে বেণ্ডউইথ তোমালোকে বুজি পাইছা চাগে এতিয়া আমি নেক্সট আমি শিকিবলৈ চেষ্টা কৰোঁ ৱেব পেজ আৰু এটা জানিব লগা কথা আছে ৱেব পেজ কি হয় আমাৰ ছাইডৰ এখন ফটো এখন দেখিছা তোমালোকে আমি ইণ্টাৰনেটত যেতিয়া যিকোনো এটা তথ্য সাৰ্চ কৰোঁ তেতিয়া কিছুমান পেজ আমি দেখা পাওঁ আৰু সেই পেজবিলাকক কিন্তু নৰ্মেল পেজ বুলি কোৱা নহয় ইয়াক কি বুলি কোৱা হয় ৱেব পেজ বুলি কোৱা হয় ৱেব পেজ হৈছে এক বিশেষ আকাৰত ৱেবত তৈয়াৰ কৰা পাঠ কিন্তু নৰ্মেল MS Wordৰ ডকুমেণ্টখনৰ নিচিনা নহয় ৱেব পেজটো ৱেব পেজ হৈছে কিছুমান বিশেষ আকাৰত তৈয়াৰ কৰা পাঠ বা ডকুমেণ্ট যিটো ৱেব ব্ৰাউজাৰ দেখাব পাৰে তাৰমানে এই ৱেব পেজবিলাক ব্ৰাউজাৰে দেখুৱাব পাৰে আমাৰ আগত গতিকে ৱেব পেজ আৰু নৰ্মেল আমাৰ পেজবিলাক ডিফাৰেণ্ট হয় আৰু এই ৱেব পেজবিলাক কেনেকৈ বনায় এটা লেংগুৱেজ আছে HTML নামৰ হাইপাৰ টেক্সট ট্ৰান্সফাৰ প্ৰট'কল নামৰ এটা ছফ্টৱেৰ লেংগুৱেজ ব্যৱহাৰ কৰি এই ৱেব পেজবিলাক বনোৱা হয় গতিকে ৱেব পেজ ইয়াৰ পিছত আহিলে ৱেবছাইটো আমি খুব সঘনাই ব্যৱহাৰ কৰি থাকোঁ ৱেবছাইট আমি কৈয়ে থাকোঁ গতিকে ৱেবছাইট আমি যদি থিয়ৰিটিকেলি চাওঁ ৱেবছাইট হৈছে কি এটা বা অধিক ৱেব পেজ মিলি এটা ৱেবছাইট হয় যিবোৰ একক ছাৰ্ভাৰত সন্নিৱিষ্ট হৈ থাকে ৱেবছাইট বুলি ক'লে আমি যেনেকৈ যদি সেৱাৰ ৱেবছাইটটো আমি জানিবলৈ বিচাৰোঁ তেতিয়া আমি ইয়াত দিয়া আছে www.sebaonline.org বা বৰ্তমান আৰু এটা covid19.assam.gov.in guwahati.ac.in এইটো গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইট গতিকে ৱেবছাইটত কি হয় বহুতখিনি ৱেব পেজৰ সমষ্টি যেনেকৈ গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইটটো যদি তোমালোকে গৈছোৱা তাত দেখিবা তাত কিছুমান বেলেগ পেজ থাকে ফটোৰ কাৰণে এটা পেজ থাকিব বা এবাউট আছ বা ডিপাৰ্টমেণ্টবিলাক প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ কাৰণে এখন পেজ থাকিব অসমীয়াৰ কাৰণে এখন পেজ কেইবাখনো পেজ লগ লাগি কি হয় কেইবাখনো ৱেব পেজ লগ লাগি এটা ৱেবছাইট হয় গতিকে কিছুমান ৱেবছাইটৰ উদাহৰণ আমাৰ দৰকাৰী ৱেবছাইট মই তলত দিছোঁ তোমালোকে এইবিলাক চাব পাৰিবা ইয়াৰ পিছত আহিলে আৰু এটা দৰকাৰী কথা URL তোমালোকে ওপৰত এই ফটোখনত দেখিছা ব্ৰাউজাৰত আমাৰ এটা এড্ৰেছ বক্স থাকে এনেকুৱা তোমালোকে যিকোনো ব্ৰাউজাৰ খুলিলে টাইপ কৰাৰ এটা জেগা থাকে URL টাইপ কৰাৰ গতিকে এনেকুৱা এটা বক্স তোমালোকে দেখিবা URL তোমালোকে ফটোখন দেখি বুজি পাইছাই চাগে
URL হৈছে কি ফুল ফৰ্মটো ইউনিফৰ্ম ৰিসোৰ্স লোকেটৰ URL is the fundamental network identifications for any resources connected to the web. Example hypertext pages, images and sound. গতিকে ইন্টাৰনেটত যিকোনো যদি ফটোয়ে হওক বা গানে হওক বা যিকোনো ৰিসোৰ্স মানে যিকোনো হ'ব পাৰে ফটো হ'ব পাৰে গান হ'ব পাৰে সিনেমা হ'ব পাৰে প্ৰত্যেকটো ফাইলৰে নিজৰ এটা এড্ৰেছ থাকে আৰু সেই এড্ৰেছটো তোমালোকে চাবা এখন ফটো যদি তোমালোকে ক্লিক কৰা ওপৰত আমাৰ লিংক এটা আমাৰ URL ত তোমালোকে দেখা পাবা গতিকে সেই প্ৰত্যেকটো এড্ৰেছকে আমাৰ URL বুলি কোৱা হয় অৰ্থাৎ ইন্টাৰনেটত সংযুক্ত সকলো ফাইল নিজাকৈ এটা এড্ৰেছ থাকে তাকে URL বা ওয়েব এড্ৰেছ বুলি কোৱা হয় অসমীয়াত দিয়া আছে অসমীয়াত মই দি দিছো যে ইন্টাৰনেটত যদি কিবা ফাইল আমি সংযুক্ত কৰিছো আমি ইন্টাৰনেটত থৈ দিছো তেতিয়া আমাৰ কি হয় প্ৰত্যেকটো ফাইলৰে এটা নিজৰ এড্ৰেছ থাকে আৰু সেই এড্ৰেছটোৰ সহায়ত আমি সেই ফাইলটোক চিনাক্ত কৰিব পাৰো প্ৰত্যেকটো ফাইলৰে এটা নিজৰ এড্ৰেছ থাকিব আৰু সেই এড্ৰেছটোকে URL বা ওয়েব এড্ৰেছ বুলি কোৱা হয় ফুল ফৰ্মটো হৈছে ইউনিফৰ্ম ৰিসোৰ্স লোকেটৰ গতিকে এইবিলাক হৈছে কিছুমান ইন্টাৰনেটৰ লগত জড়িত খুব ইম্পৰ্টেন্ট তথ্য আৰু আমি এইবিলাক আসলতে ভালদৰে জানিব লাগে আমি সদায় ব্যৱহাৰ কৰি থকা কিছুমান টাৰ্মছ আৰু এই টাৰ্মছ বিলাকৰ বিষয়ে আমি জনাটো প্ৰয়োজন গতিকে তোমালোকে আশা কৰিছো এই পাঠটিৰ পৰা ইন্টাৰনেটৰ বিষয়ে একেবাৰে বেসিক কথাখিনি শিকিব পাৰিছা ইন্টাৰনেট আসলতে এটা বৰ ডাঙৰ চেপ্টাৰ এই চেপ্টাৰটো এটা ভিডিঅত সম্পূৰ্ণ কৰাটো সহজ নহয় মই মাথো কেইটামান তোমালোকৰ আগত খুব দৰকাৰী টাৰ্ম মই আজি আলোচনা কৰিলো আৰু যদি তোমালোকে বুজি নোপোৱা তেতিয়া হলে কমেন্ট বক্সত কমেন্ট কৰিবা ধন্যবাদ